নমস্কাৰ, টেকনিকেল কাম জব আপনি হাত মে ইউটিউব চেনেললৈ স্বাগতম জনায়। আজি এটা ব্যতিক্ৰম ভিডিঅ' এটা বনাবলৈ গৈ আছোঁ, য'ত মনত বহুতখিনি দুখ লাগিছে অসমৰ চিটুৱেশ্যন দেখি। ঠিক আছে, আজি ভিডিঅ'ত মই ছাবস্ক্ৰাইবচ বা লাইক বিচাৰি ফোন ভিডিঅ'টো বনাবলৈ যোৱা নাই। এটা অসমৰ চিটুৱেশ্যনলৈ কেনেকৈ আমি সাৱধানতা অৱলম্বন কৰিবলৈ কিছুমান চিটুৱেশ্যন হৈ পৰিছে, সেই গতিকে সেই বিষয়ে ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। প্লিজ স্কিপ নকৰিব। ক্লিপবিলাক নিশ্চয় দেখিলে, বহুতো মৰ্মান্তিক আৰু হিয়া ভঙা, এটা বহুতো দুখৰ এটা চিটুৱেশ্যন হৈ পৰিছে অসমত। যিহেতু এই চিটুৱেশ্যন অসমৰ প্ৰথমবাৰ নহয়, আহি যায় গুচি যায়, ইয়াৰ নিবাৰণ হোৱাটো সম্ভৱ হোৱা নাই। ঠিক আছে, আমি পলিটিকেল ইছ্যুজ সেইবিলাক আমি ক'ব নোখোজোঁ। এটা ৰিকুৱেষ্ট কৰিছোঁ, যদি পানী শেষ কমি আহিব, ইলেক্ট্ৰিক পোষ্টৰ কাষেদি আপোনালোকে নেযাব কেতিয়াও। আজি ভিডিঅ' নবনোৱাৰ দিনটোত এটাও ভিডিঅ' বনাব নোৱাৰিলোঁ, কাৰণ এইটো যে মোৰ এটা ফ্ৰেণ্ড চাৰ্কুল, ক্ল'জ ফ্ৰেণ্ড, এনেকৈ ভিডিঅ' পথাৰলৈ যাওঁতে ইলেক্ট্ৰিক শ্বৰ্ট চাৰ্কুট হৈ এক্সপায়াৰ্ড হৈ গ'ল। তাৰ কাৰণে ৰিপ, ৰেষ্ট ইন পিষ্ট, বহুত দুখ লাগিলে। চ' এনি হওক, এনেধৰণে আৰু বেলেগ অসমৰ বা বেলেগ কোনো এনেধৰণৰ ঘটনা যাতে নঘটে, সেই গতিকে এটা মই ভিডিঅ' বনাবলৈ বাধ্য হৈ গ'লোঁ। কাইণ্ডলি আপোনালোকে ইলেক্ট্ৰিক পোষ্টৰ কাষেদি নেযাব, এতিয়া বৰষুণ তিতি থাকে, কাৰেণ্ট তাত বিদ্যুৎ প্ৰবাহ হৈ থাকে। সেই গতিকে স্কুল যোৱা ল'ৰা ছোৱালীয়ে হওক বা খেতিপথাৰত যোৱা মানুহেই হওক, যিয়ে নহওক, পটককৈ সেই আমি শ্বৰ্ট ৰাস্তা বিচাৰোঁ যে পানীৰে পাৰ হৈ নেযাওঁ, ইলেক্ট্ৰিক পোষ্ট বা কিবা এটা ফেঞ্চিং ধৰি ধৰি গুচি যাওঁ, তাতে কাৰেণ্টৰ বিদ্যুৎ প্ৰবাহ হৈ থাকে। সেই গতিকে সেই বিদ্যুৎ শ্বৰ্ট চাৰ্কুটে বহুতো মানুহ এক্সপায়াৰ্ড হৈ গৈছে, যাতে এনেধৰণৰ নহওক। আজি এই ভিডিঅ' মোৰ বনোৱাৰ উদ্দেশ্য সেইটোৱে আছিলে কি এনেধৰণৰ ঘটনা যাতে নহওক। ঠিক আছে, এটা মই এলাৰ্টনেই দিব বিচাৰিছোঁ আপোনালোকৰ ছাবস্ক্ৰাইবাৰ্ছৰ থ্ৰুৱেদি। আজি এই ভিডিঅ'ত মই আপোনালোকৰ ছাবস্ক্ৰাইব বা লাইক বিচৰা নাই, এইটো আপোনালোকৰ ব্যক্তিগত মেটাৰ, দিয়ে নিদিয়ে। কিন্তু এটা কথা মই ৰিকুৱেষ্ট কৰিছোঁ, বাৰম্বাৰ ৰিকুৱেষ্ট কৰিছোঁ, আজি ভিডিঅ' শ্বেয়াৰ কৰিব কাইণ্ডলি। যদি এই ভিডিঅ'টো শ্বেয়াৰ কৰা যায়, তেতিয়াহ'লে বহুতো চাগে এই ভিডিঅ' ভিজিট কৰাৰ পাছত, এই ভিডিঅ' চোৱাৰ পাছত কিছুমানে সাৱধানতা অৱলম্বন কৰিব পাৰিব, সতৰ্কতা থাকিব পাৰিব, ফেঞ্চিং কাষত নোযোৱা বা কাকবাক দেখিলেও মানা কৰোৱা। ঠিক আছে, এনেকুৱা বহুতো ঘটনা গুৱাহাটীতো যোৱা বছৰ কেইবছৰ আগত হৈছে, যাতে এনেধৰণৰ নহয়। আমাৰ এই ছ'চিয়েল মিডিয়াৰ দ্বাৰাই মই বিচাৰিছোঁ কাকবা এটা জীৱন ৰক্ষা কৰিব পাৰোঁ। ঠিক আছে, এই সজাগতা হওক, যিহেতু মোবাইল আজিকালি প্ৰতিটো হাতত আছে, প্ৰতিটো হাতে হাতে যদি মেছেজবিলাক আহে, কাকবা সতৰ্কতা দিব পাৰিব। আজি মোৰ ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱে, দিনটোত এটাও আজি জব ৰিগাৰ্ডিং ভিডিঅ' মই দিব পৰা নাই, বহুতখিনি আছে জব ৰিগাৰ্ডিং দিবলৈ, কিন্তু আজি বনাবলৈ সাহস নাপালোঁ, সময় নাপালোঁ। ঠিক আছে, অলপ মনটো দুখো লাগিলে, আৰু যিহেতু জব লাইফ থাকিলে জব থাকিব, যদি লাইফেই নাথাকে জব কিহৰ বাবে, সেই গতিকে এই ভিডিঅ'ৰ দ্বাৰা মই আপোনালোকক এটা আজি এই ব্যতিক্ৰম ভিডিঅ' বনালোঁ। যদি ভিডিঅ'টো ব্যতিক্ৰম বনোৱাৰ বাবে যদি ভুল হয়,
তেন্তে ক্ষমা খুজিছোঁ মই এই ভিডিঅ' বনোৱাৰ কাৰণে। লগতে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব। শ্বেয়াৰ কৰাৰ পাছত যদি কাৰোবাৰ জীৱন ৰক্ষা পৰে তেতিয়া আপোনাৰ লগতো মোৰ এই ভিডিঅ'টো বনোৱাৰ এটা কিবা এটা উপকৃত হ'লোঁ বুলি মই নিজকে নিজে সুখী হ'ম। ঠিক আছে, আজিলৈ আহোঁ। জয় হিন্দ, জয় ভাৰত, জয় অসম।